যেহেতু বাৰিষাৰ সময় আৰু এই সময় দেখা গৈছে জলপৃষ্ঠ বৃদ্ধি পোৱা বিভিন্ন ঠাইত ইতিমধ্যে বানপানী হৈছে আৰু যিহেতু বৰ্তমান উপস্থিত আছোঁ ধুবুৰী জিলাৰ চাপতগ্ৰামৰ ওচৰৰ ধনপুৰত আৰু যিহেতু ধনপুৰত দেখা পোৱা গৈছে আচলতে যদিও বাৰিষাৰ সময় বা বানপানী হৈছে বহুতো ঠাইত কিন্তু এই পানী জলপৃষ্ঠ বৃদ্ধি পোৱাৰ মাজতো আচলতে একাংশই দেখা পোৱা গৈছে কিছু পৰিমাণে ফূৰ্তি কৰা যিহেতু দেখা গৈছে বিল বিলনীয়ে হওক বা নদী সকলোতে আচলতে জলপৃষ্ঠ বৃদ্ধি হৈছে কিন্তু তাৰ মাজত আচলতে দেখা পোৱা গৈছে এই ধনপুৰত আচলতে ৰাইজ এনেদৰে ওলাই আহিছে আৰু মৎস্য স্বীকাৰ কৰিছে সকলোৱে আচলতে আনন্দ ফূৰ্তি কৰাৰ অনুভৱ হৈছে আমি নিউজ এইটিনৰ দেখুৱাইছোঁ আচলতে এনেদৰে কি একদম সুন্দৰ পৰিৱেশ এই মুহূৰ্তত তালুমালু বিলত আচলতে আমি উপস্থিত আছোঁ আৰু সকলোৱে এনেদৰে মৎস্য স্বীকাৰ কৰাত দেখা পোৱা গৈছে আচলতে সকলোৱে ব্যস্ত হৈ পৰিছে আৰু আচলতে তেওঁলোকে বহুতো চিন্তা আছিলে সকলোৱে যিহেতু ইতিমধ্যে জলপৃষ্ঠ বৃদ্ধি পাইছে বানপানীৰ সময় কিন্তু তাৰ মাজতো আচলতে কিছু সুখ বিচাৰি এই যিসকল ৰাইজ আছে ধনপুৰৰ সকলোৱে ওলাই আহিছে আৰু একেলগে মিলি এনেদৰে মৎস্য স্বীকাৰত ব্যস্ত হৈ পৰিছে আৰু আমি এয়া দেখুৱাইছোঁ যে সৰু সৰু পোনা মাছ এনেদৰে তেওঁলোকে পাইছে আৰু যিহেতু গোটেই দিনটো তেওঁলোকে এনেদৰে আজি মৎস্য স্বীকাৰ কৰে পূৰ্বটো কৰে আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে যে এই পৰিৱেশ আচলতে এই পৰিৱেশৰ মাজতো আচলতে সকলোৱে ওলাই আহিছে কিন্তু জলপৃষ্ঠ যিটো বৃদ্ধি পাইছে সকলো ঠাইত আৰু মই যিহেতু কিছু কথা জানিবলৈ বিচাৰিম দাদা আপোনাৰ ওচৰত আহিছোঁ কেনেকুৱা আজি কি মাছ পালে এই সৰু সুৰা মাছ ৰাতি বহুত পানী পৰিল ইয়াতে আমাৰ সৰু মাছ উজাই লাগিছে তাকে অলপ ফূৰ্তি কৰি আছোঁ মাছ মাৰি আছোঁ ঠাইত বানপানী হৈছে তাৰ মাজতো কিছু অলপ ফূৰ্তি চবকে দেখা পোৱা গৈছে ধনপুৰৰ মানুহ সকলো ওলাই আহিছে এই মুহূৰ্তত আৰু ডাঙৰ মাছ পোৱাৰ সম্ভাৱনা আছে ডাঙৰ মাছ নাই সৰু মাছ আপোনালোকে এইখিনি সময়ত আচলতে দেখা পোৱা গৈছে সকলোৱে বহুতো ঠাইত সকলোৱে ফূৰ্তিতে অকণমান ফূৰ্তি বিচাৰি লৈছে আচলতে মাছ মাৰিবলৈ এনেকৈ সকলো ওলাই আহিছে আৰু আপোনালোকে পূৰ্বতো এনেদৰে মাছ মাৰে মাৰোঁ এই মানে আমাৰ এইটো ছিজন এই ছিজনত মাৰোঁ আৰু বৰষুণ হ'লে অলপ সৰু মাছ হয় তাকে মাৰি আছোঁ ফূৰ্তি কৰি সকলোৰে লগত একেলগে এসাঁজ খাবলৈ নিশ্চয়কৈ আৰু দেখা পোৱা গৈছে ঠিক এনেদৰে আচলতে এই যি পৰিৱেশ আচলতে মই দেখুৱাইছোঁ ধুবুৰী জিলাৰ ওচৰ যিহেতু চাপতগ্ৰামৰ ধনপুৰত আচলতে এনে পৰিৱেশ আৰু ডাঙৰ মাছ পোৱাৰ সম্ভাৱনা যদিও আছে কিন্তু এতিয়া সৰু মাছহে পোৱা দেখা গৈছে আৰু মই দেখুৱাইছোঁ আচলতে এনেদৰে মৎস্য স্বীকাৰত সকলোৱে আচলতে ব্যস্ত হৈ পৰিছে আৰু এই মুহূৰ্তত আহিছোঁ দাদা আপোনাৰ ওচৰলৈ আহিছোঁ কি কেনেকুৱা মাছ পাইছে ইয়াত এই সৰু মাছ উঠি দৰিকণা তাৰপিছত এই অলপ ভকু চকু উঠি আৰু এইবিলাকে মাছ যিহেতু বাৰিষাৰ সময় আৰু খেতি পথাৰো যথেষ্ট নষ্ট হৈছে বানপানীৰ সময় বিভিন্ন ঠাইত বানপানী হৈছে জলপৃষ্ঠ বাঢ়িছে কিন্তু তাৰ মাজতো আপোনালোকে বানপানীৰ সময় চোৱাটো দেখা গৈছে অকণমান সুখ বিচাৰি আহিছে মাছ বিচাৰি এটা মানে ভাল লাগিছে বহুদিনৰ পিছত পানী পৰিছে ছমাহ পিছত একেৰাহে পৰি আছে আৰু চৌব্বিছ দিনমান হ'লে একেৰাহে ভালেই লাগিছে প্ৰতিবাৰে এনেকুৱা হৈ থাকে কিমান দূৰ হ'ব ইয়াৰ পৰা ধনপুৰ গাঁৱৰ এই পৰিৱেশ আমি দেখুৱাইছোঁ ধুবুৰী জিলাৰ যিহেতু চাপতগ্ৰামৰ ধনপুৰত আমি মুঠত উপস্থিত আছোঁ আৰু নিউজ এটা দৰ্শকক দেখুৱাইছোঁ যিহেতু সকলো ঠাইত ইতিমধ্যে বানপানীৰ বাবে হাহাকাৰ জলপৃষ্ঠ বাঢ়িছে সকলোৰে আচলতে দেখা পোৱা গৈছে হাহাকাৰ পৰিস্থিতি খেতি পথাৰ নিশ্চয় নষ্ট হৈছে কিন্তু তাৰ মাজতো আচলতে অকণমান সুখ বিচাৰি আছিলে ধনপুৰৰ যি ৰাইজ সকলোৱে ওলাই আহিছে আৰু এনেদৰে মৎস্য স্বীকাৰ কৰা দেখা পোৱা গৈছে আৰু আমি বিভিন্ন ঠাইত যাম বিভিন্ন ঠাইৰ পৰিৱেশ দেখুৱাম আমি বৰ্তমান দেখুৱাইছোঁ বিশেষকৈ ধুবুৰী জিলাৰ ধনপুৰৰ পৰিৱেশ